বড়ো শান্তি চুক্তিৰ পিছত এপছুৰ পৰা পদত্যাগ কৰিলে এপছুৰ সভাপতি প্ৰমোদ বড়োৱে। তাৰ পিছত এতিয়া সৰব চৰ্চা ৰাজনীতিৰ পথাৰলৈ কেতিয়া আহিব প্ৰমোদ বড়ো? তাৰ মাজতে আজি এক সংবাদমেল আয়োজন কৰে বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। সংবাদমেলত নিখিল বড়ো ছাত্ৰ সন্থাৰ পূৰ্বৰ সভাপতি প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব হৈ পৰে বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰী। ৰাজনীতিলৈ নাহো বুলি কোৱা প্ৰমোদ বড়োৱে এতিয়া এপছু ত্যাগ কৰি ৰাজনীতিলৈ আহিব, সেইটো আমি স্বাগতম জনাইছোঁ। ৰাজনীতিৰ জৰিয়তে মানুহৰ বাবে কাম কৰক তেওঁ, কিন্তু এপছুত থাকোঁতে তেওঁ যিমান মিছা কথা কৈছিল ৰাজনীতিলৈ আহিলে তাৰ দুগুণ মিছা কথা ক'ব বুলি কয় হাগ্ৰামা মহিলাৰীয়ে। দিল্লীত বড়ো চুক্তি কৰি পেলাই আহিছিল, বড়ো ফিছ একোড কৰি পেলাই আহিছিল, বড়োলেণ্ড নালাগে, বড়োলেণ্ডৰ নামত আৰু আন্দোলন নকৰিম বুলি সেই চুক্তি কৰি আহিছিল। এতিয়া বড়ো ৰাইজক প্ৰমোদ বড়োক কি কৰিব লাগে আমাৰ এটা কুৱেশ্যন আহি, আৰু আপচু থকা সময়তে ইমান বেয়া বেয়া মিছা মিছা কথা কৈ আহিছে কি, কিন্তু এতিয়া পলিটিক্সত আহিব, পলিটিক্সত অহাৰ লগে লগে আৰু কিমানবাৰ মিছা কথা ক'ব, লাহে লাহে প্ৰুভ হৈ আছে সেইখিনি কথা। আপচু থকা সময়তে যেনেকুৱা ৰাইজক মিছা কথা কৈ পেলাই ছেপাৰেট ষ্টেটৰ নামত আন্দোলন কৰি আহিছিল, এতিয়াতো পলিটিক্সত আহে তাৰ মিছা কথাই বেছি হ'ব সেইখিনি কথা। মিছা প্ৰত্যেকটা শব্দই তাৰ এতিয়া মিছা কৰা আৰম্ভ হ'ব, কিন্তু আমি ৰাইজক কেতিয়াও পলিটিক্সত থাকিলেও ৰাইজক কেতিয়াও আমি মিছা কথা কোৱা নাই। আমি কৈ আহিছিলোঁ যে আজিৰ দিনত ছেপাৰেট ষ্টেট নাপায়, সময় লাগিব, পৰিৱেশ নহয়, সময় লাগিব, এইবিলাক কথাটোহে কৈ আহিছিলোঁ মই। সেইটো কোৱাৰ কাৰণে সি মানে মোক মানে বড়ো সমাজৰ পৰা বয়কট কৰিব লাগে বুলি এনেকুৱা দাবী জনাইছিল বা কৈছিল। বড়ো সমাজৰ ৰাইজৰ ওচৰত খুব বেয়া বেয়াকৈ আগ্ৰামা মহিলাৰীয়ে বড়োলেণ্ড নালাগে বুলি কৈছে, বড়োলেণ্ড নাপায় বুলি কৈছে, এনেকুৱা বেয়া বেয়াকৈ প্ৰচাৰ চলাই আছে। কিন্তু এতিয়া কি হ'ল, ৰাইজে বিচাৰ কৰক এতিয়া প্ৰমোদ বড়োক কি কৰিব লাগে। আগতো মোক এতিয়া ৰাইজে নাপায় বুলি কোৱাৰ কাৰণে মোক বড়ো সমাজৰ পৰা মানে বহিষ্কাৰ কৰিব লাগিব বুলি কৈছিলে, এতিয়া প্ৰমোদ বড়োক কি কৰিব লাগে বড়ো সমাজে? লগতে সংবাদমেলত হাগ্ৰামা মহিলাৰীয়ে আগন্তুক বিটিচি নিৰ্বাচনত বিজেপি, অগপ আৰু বিপিএফৰ মিত্ৰতা অক্ষুণ্ণ থাকিব বুলি কোৱাৰ লগতে এশৰ ভিতৰত এশ লাভ কৰিব বুলিও উল্লেখ কৰে। সকলো জাতি জনগোষ্ঠীক আগত লৈ এই নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিপিএফ মিত্ৰজোঁটে পুনৰ বিটিচি চৰকাৰ গঠন কৰিব বুলি কয় বিপিএফ প্ৰধানগৰাকীয়ে। লগতে তেওঁ কয় উৰ্খাৰ গৌৰা ব্ৰহ্মক বিপিএফৰ ৰাজ্যসভাৰ সাংসদৰূপে প্ৰক্ষেপ কৰা হ'ব যদিহে ব্ৰহ্মই বিপিএফত যোগদান কৰে। সব জাতি জনগোষ্ঠী গৈ পেলাই আমি ইলেকশ্যন খেলিম, আৰু সকলো জাতি জনগোষ্ঠীয়ে আমাৰ বিপিএফ দলৰ ওপৰত বিশ্বাস আছে আৰু আমি জিকিম 100%। মই কৈছোঁ যে আমাৰ বিপিএফ দলৰ গৈ দিব পাৰে কোনোবা পলিটিকেল পাৰ্টীক, মই এই আমাৰ যিটো এটা ৰাজ্যসভা চিট সেইটো বেলেগ পলিটিকেল পাৰ্টীক মই এৰি নিদিওঁ। বিপিএফৰ হৈহে ৰঞ্জিত ব্ৰহ্ম ডাঙৰীয়াই ৰাজ্যসভা এম পি হ'ব পাৰিব, আজিও অফাৰ আছে তাৰ যদি আহে। কিছুদিন আগলৈ প্ৰমোদ বড়োৰ লগত একেলগে থকা হাগ্ৰামা মহিলাৰীয়ে কিয় আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰমোদ বড়োক? প্ৰমোদ বড়োৱে এই ৰাজনৈতিক পথাৰলৈ যাবৰ বাবে যুঁজা কৰাৰ বাবে আক্ৰমণৰ লক্ষ্য হ'ল নেকি? মহিলাৰীৰ এই আক্ৰমণৰ প্ৰত্যুত্তৰ প্ৰমোদ বড়োৱে কিদৰে দিয়ে সেয়া সময়ত লক্ষণীয় হ'ব।